Hi guys, assalamu alaikum, namaskar, welcome back to my new channel. Aji apnaloko solo loiso eta notun breakfast aro aha koru apnaloko sokoloe bhale ase koru aro aji banabo loiso porotha eta brolot loiso moida brolot eta moida le pasot disu huad onukore nimokh aro ta pasot dim refined tel আৰু ৰিফাইন তেল দি গুটেখিনি ভালকে লৰাই মানে গুটেখিনি ভালকে মিক্স কৰি পাছত অলপ পানী দি লম পানী দি গুটেখিনি ভালকে মুঠি লম পাছত মুঠি লোৱা হোৱাৰ পিছত এটা ডো বনাই লম এসা ভালকে মই মিক্স কৰি আছো মিক্স কৰি হোৱাৰ পিছত অলপ ৰিফাইন দি লৈছোঁ রিফাইন দিয়ে আকো ভাল করে মিক্স করে নিলাম এটা অল্প পানি দিছো পানি দি ভালকে আকো মিক্স করে নিলাম বেশি পানি নে দিব জোখ মতে দিব যিমানখিনি লাগে সিমানখিনি আপনার আইডিয়া মতে দি লব রয়া সব মই ভালকে এখানে মুঠি লম সব আমার মোটা হয়ে গেছে এটা বানাবলে স্টার্ট করো আর সব ময়াত অল্প ময়দা দিলাম এতিয়া এখানে ধুনিয়াকে গোল করে পেলায় বনাই লিছো বনালে উপর অল্প রিফাইন তেল দিম রিফাইন তেল গোটেখিনি ধুনিয়াকে মিলাই দিম মিলাই দিয়ার পাছত মানে রিফাইন দিলে মানে পরঠাটো সফট থাকিব সেইকাৰণে পিছত ইয়াত এটা এটা ভাজ কৰি ল'ম চব মই কেনেকৈ দিছোঁ এটা ওপৰত এটা মানে দীঘল কৰি ভাজ কৰি লৈ পিছত গোটেই মানে গোটেই ভাজ কৰি ভাজখিনি ধুনীয়াকৈ এটা গোল বনাই ল'ম গোল বনোৱা হোৱাৰ পিছত আকৌ বেলিব লাগিব আকৌ বেলিম আকৌ গোল কৰি বেলি ল'ম এয়া চাওক মই কেনেকৈ বনাই লৈছোঁ এতিয়া অলপ ময়দা দি ল'ম দি আকৌ আগৰ নিচিনা ধুনীয়াকৈ বেলি ল'ম এয়া চাওক বেছি মানে ডাঠো হ'ব নালাগিব আৰু বেছি পাতলো হ'ব নালাগিব মিডিয়াম চাইজো হ'ব লাগিব আৰু চাওক মই ধুনীয়াকৈ গোল কৰি লৈছোঁ গোল কৰি বেলি লৈছোঁ এনেকৈ কৰি গোটেই ডোবিলাক মানে যিখিনি বনাই লৈছোঁ সেইখিনি যেতিয়া লাগে মই গোটেইবিলাক এনেকৈ বনাই ল'ম চাওক ভিডিঅ'টো আগলৈ চাই থাকিব আৰু এয়া হৈ গৈছে আৰু ইয়াৰ চাওক মই ধুনীয়াকৈ গোটেইবিলাক এনেকৈ মানে ভাজ কৰি এটা ডো বনাই লৈছোঁ আকৌ এইখিনি পেলিব লাগিব আৰু ইয়াৰ চাওক মই পেলাই ষ্টাৰ্ট কৰি দিছোঁ আকৌ ধুনীয়াকৈ গোল গোল কৰি গোটেইবিলাক পেলি ল'ম পেলি লৈ হোৱাৰ পাছত চাওক এটা এটা কৰি মই গোটেইবিলাক পেলি ল'ম গোল গোল কৰি টাৱা গম কৰি লৈছোঁ গম কৰি তাৰ ওপৰত দি লৈছোঁ পৰঠা আৰু অলপ অলপ কৰি ৰিফাইন তেল দি ল'ম দি লৈ পেলাই এইবিলাক ভাজি ল'ম চাওক মই কম কম তেল দি মানে অলপ অলপ ৰিফাইন দি ভাজি লৈছোঁ
আৰু এইবিলাক বনাই আছোঁ মই চানা মটৰ আলু দি চব্জি মানে আৰু এয়া চাওক বহুত ছফ্ট হৈছে এনেকৈ বনাই খাবচোন বহুত ভাল লাগে আৰু গাইজ এয়া চাওক মই কেৰাহীত অলপ তেল দি লৈছোঁ তেল দিয়াৰ পাছত তাত শুকান জলকীয়া দুইটা দিছোঁ আৰু ইয়াত পিঁয়াজ দিছোঁ পিঁয়াজখিনি অলপ ভজা হোৱাৰ পাছত দিছোঁ তাত হালধি পাউডাৰ জলকীয়া পাউডাৰ জিৰা পাউডাৰ আৰু মচলাখিনি ভজা হোৱাৰ পাছত অলপ চানা দি দিম চানা মাছ আৰু লগাই আলু আছে আলু ভালকৈ লৈ ল'ম ভালকৈ লগাই অলপ ভাজি ল'ম গোটেইখিনি ভজা হোৱাৰ পাছত তাত অলপ পানী দি দিম আৰু এয়া চাওক মই ডিম লৈছোঁ ডিম ইয়াত ভাঙি লৈছোঁ পাঁচটামান ভাঙি লোৱা হোৱাৰ পাছত এতিয়া মই এটা কেৰাহীত তেল দিছোঁ তেলখিনি অলপ গৰম হোৱাৰ পাছত পিঁয়াজ দি দিম আৰু পিঁয়াজখিনি অলপ ভাজি ল'ম ভাজি হোৱাৰ পাছত তাত এয়া চাওক মই পিঁয়াজখিনি দি লৈছোঁ দি ভালকৈ লৰাই ল'ম ভালকৈ লৰাই অলপ গল্ডেন কালাৰ হ'বলৈ দিম আৰু এয়া চাওক অলপ অলপ গল্ডেন কালাৰ হৈ আহিছে পাছত এতিয়া দিম হালধি পাউডাৰ অলপ আৰু ইয়াত আৰু অলপ দিম ধনিয়া পাউডাৰ পাছত এইখিনি ভালকৈ লৰাই ল'ম এয়া চাওক গোটেইখিনি মিক্স কৰি ভাজি ভালকৈ লৰাই লৈ পাছত দিম এয়া কেঁচা জলকীয়া কেঁচা জলকীয়া দিয়াৰ পাছত দিম এয়া ডিম দি দিছোঁ ডিম দিয়াৰ পাছত আকৌ এইখিনি লৰাই ল'ম গোটেইখিনি ভালকৈ মিক্স কৰি পাছত দিম সোৱাদ অনুসৰি নিমখ আমাৰ ব্ৰেকফাষ্ট ৰেডি আছে ডিম আলু মটৰ কেঁচা বুট আৰু এয়া চাওক আমাৰ ব্ৰেকফাষ্ট ৰেডি আৰু গাইজ ভিডিঅ'টো যদি ভাল লাগিছে তেনেহ'লে প্লিজ লাইক ছাবস্ক্ৰাইব আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু কেনেকুৱা লাগিছে কমেণ্ট কৰি প্লিজ জনাব আৰু আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে আৰু তেনেহ'লে আজিলৈ আহোঁ আৰু নেক্সট ভিডিঅ'টালৈ জলদি আপোনালোকৰ ওচৰলৈ লৈ আহিম বাই